ডিগবৈ চাৰিআলিৰ কালিবাৰী হাউচিং এলেকাত অগ্নিকাণ্ড। অগ্নিকাণ্ডত এটা যৌথ পৰিয়ালৰ বাসগৃহৰ বহু সা সম্পত্তি ভস্মীভূত। এল পি জি গেছ চিলিণ্ডাৰৰ পৰা অগ্নিকাণ্ডৰ সূত্ৰপাত। শ্ৰী প্ৰকাশ গুপ্তা আৰু শ্ৰীলাল গুপ্তাৰ যৌথভাৱে বসবাস কৰা বাসগৃহত অগ্নিকাণ্ড। ডিগবৈ আই অ চি, অগ্নি নিৰ্বাপক বাহিনী, ডিগবৈ আৰক্ষী উপস্থিত। ফুচকা বনাই থাকোঁতে অগ্নিকাণ্ডৰ সূত্ৰপাত। এক ঘণ্টাৰ মূৰত অগ্নিকাণ্ড নিয়ন্ত্ৰণ। অগ্নিকাণ্ডত ঘৰৰ বহু আচবাব সা সম্পত্তি ভস্মীভূত হয়।